নমস্কাৰ আপোনালোক সকলোকে আমাৰ ষ্টাডি লেবলৈ স্বাগতম জনাইছোঁ আজি আমি অসমৰ প্ৰথম অসমীয়াসকলৰ বিষয়ে যিটো এক্সামৰ বাবে আটাইতকৈ গুৰুত্বপূৰ্ণ ইম্পৰ্টেণ্ট টপিক তাৰ বিষয়ে আমি গুৰুত্বপূৰ্ণ প্ৰশ্নসমূহ লৈ আহিছোঁ তেনেহ'লে আহক আমাৰ এই ভিডিঅ'টো আৰম্ভ কৰোঁ আমাৰ প্ৰথম কুৱেশ্যনটো হ'ল এভাৰেষ্টত আহৰণ কৰা প্ৰথম অসমীয়া কোন এভাৰেষ্টত আহৰণ কৰা প্ৰথম অসমীয়া হ'ল তৰুণ শইকীয়া আৰু তেওঁ দুহেজাৰ তেৰ চনৰ ওঠৰ মেত সৰ্বপ্ৰথমে অসমৰ হৈ এভাৰেষ্ট আহৰণ কৰিছিল আমাৰ নেক্সট কুৱেশ্যন অসমৰত্ন লাভ কৰা প্ৰথম অসমীয়া মহিলা কোন অসমৰত্ন লাভ কৰা প্ৰথম অসমীয়া হৈছে মামণি ৰয়ম গোস্বামী আৰু এই বঁটা দুহেজাৰ দহ চনত লাভ কৰিছিল আৰু অসম ৰত্নৰ আৰম্ভণি হৈছিল দুহেজাৰ ন চনত আৰু অসম ৰত্ন পোৱা প্ৰথম ব্যক্তি আছিল ডক্টৰ ভূপেন হাজৰিকা আমাৰ নেক্সট কুৱেশ্যন প্ৰথম অসমীয়া ভাৰত ৰত্ন লাভ কৰোতা কোন প্ৰথম অসমীয়া ভাৰত ৰত্ন লাভ কৰোতা হৈছে গোপীনাথ বৰদলৈ তেওঁ আছিল অসমৰ প্ৰথমজন মুখ্যমন্ত্ৰী আৰু প্ৰথম অসমৰত্ন আছিল ডক্টৰ ভূপেন হাজৰিকা আৰু প্ৰথম ভাৰত ৰত্ন হৈছে গোপীনাথ বৰদলৈ আমাৰ নেক্সট কুৱেশ্যন প্ৰথম অসমীয়া মহিলা মুখ্যমন্ত্ৰী কোন প্ৰথম অসমীয়া মহিলা মুখ্যমন্ত্ৰী হৈছে ছায়েদা আনাৰা টাইমৰ আৰু তাই ঊনৈছশ আশী চনৰ ছয় ডিচেম্বৰৰ পৰা ত্ৰিছ জুন ঊনৈছশ একাশীলৈ অসমৰ মুখ্যমন্ত্ৰী হিচাপে আছিল আমাৰ নেক্সট কুৱেশ্যন ডাক টিকেটত স্থান লাভ কৰা প্ৰথম অসমীয়া কোন ডাক টিকেটত স্থান লাভ কৰা প্ৰথম অসমীয়া হৈছে লক্ষ্মীনাথ বেজবৰুৱা তেওঁ সৰ্বপ্ৰথম অসমৰ ডাক টিকেটত স্থান লাভ কৰিছিল আমাৰ নেক্সট কুৱেশ্যন অসম ৰত্ন লাভ কৰোতা প্ৰথম অসমীয়া কোন আগৰ কুৱেশ্যনত পাই আহিছিলে যে অসম ৰত্ন লাভ কৰা প্ৰথম মহিলা মামণি ৰচম গোস্বামী আৰু অসম ৰত্ন লাভ কৰা প্ৰথম অসমীয়া হৈছে ডক্টৰ ভূপেন হাজৰিকা আমাৰ নেক্সট কুৱেশ্যন অলিম্পিকত অংশগ্ৰহণ কৰা প্ৰথম অসমীয়া খেলুৱৈ কোন অলিম্পিকত অংশগ্ৰহণ কৰা প্ৰথম অসমীয়া খেলুৱৈ হৈছে কালি মেৰেন আও আৰু প্ৰথম মহিলা হৈছে লভলীনা বৰগোহাঁই আৰু লভলীনা বৰগোহাঁই প্ৰথম অসমীয়া যিজনে পদক লাভ কৰিছিল অলিম্পিকত লভলীনা বৰগোহাঁই আমাৰ নেক্সট কুৱেশ্যন প্ৰথম অসমীয়া ঘূৰণীয়া মেজমেলত প্ৰতিনিধিত্ব কৰা ব্যক্তি কোন প্ৰথম অসমীয়া ঘূৰণীয়া মেজমেলত অংশগ্ৰহণ কৰা ব্যক্তি হৈছে চন্দ্ৰধৰ বৰুৱা আমাৰ নেক্সট কুৱেশ্যন অৰ্জুন বঁটা লাভ কৰা প্ৰথম মহিলা কোন অৰ্জুন বঁটা লাভ কৰা প্ৰথম মহিলা হৈছে মনালিচা বৰুৱা মেহেতা মনালিচা বৰুৱা মেহেতাই সৰ্বপ্ৰথম অৰ্জুন বঁটা লাভ কৰিছিল মহিলা হিচাপে আমাৰ নেক্সট কুৱেশ্যন অলিম্পিকত অংশগ্ৰহণ কৰা প্ৰথম অসমীয়া মহিলা খেলুৱৈ কোন আমি আগতে এই কুৱেশ্যনটো ডিচকাশ্যন কৰিছিলোঁ যে অলিম্পিকত অংশগ্ৰহণ কৰা প্ৰথম অসমীয়া মহিলা খেলুৱৈ আছিল লভলীনা বৰগোহাঁই আৰু তেওঁ অসমৰ কাৰণে অসমৰ পৰা সৰ্বপ্ৰথম পদক লাভ কৰিছিল এইটো এক্সামৰ কাৰণে খুব ইম্পৰ্টেণ্ট আমাৰ নেক্সট কুৱেশ্যন প্ৰথম অসমীয়া আই চি এছ বিষয়া কোন প্ৰথম অসমীয়া আই চি এছ বিষয়া হৈছে আনন্দৰাম বৰুৱা আমাৰ নেক্সট কুৱেশ্যন অলিম্পিকত পদক লাভ কৰোঁতা প্ৰথম অসমীয়া কোন অলিম্পিকত পদক লাভ কৰা প্ৰথম অসমীয়া হৈছে লভলীনা বৰগোহাঁই আমাৰ নেক্সট কুৱেশ্যন আইন বিষয়ত ডক্টৰেট ডিগ্ৰী লাভ কৰোঁতা প্ৰথম অসমীয়া কোন আইন বিষয়ত ডক্টৰেট ডিগ্ৰী লাভ কৰা প্ৰথম অসমীয়া হৈছে ডক্টৰ জগদীশ মেধি আমাৰ নেক্সট কুৱেশ্যন দাদা চাহেব ফাল্কে বঁটা লাভ কৰোঁ তা প্ৰথম অসমীয়া কোন দাদা চাহেব ফাল্কে বঁটা লাভ কৰা প্ৰথম অসমীয়া হৈছে ডক্টৰ ভূপেন হাজৰিকা আমাৰ নেক্সট কুৱেশ্যন এছিয়ান গেমছত স্বৰ্ণ পদক পাওঁ তা প্ৰথম অসমীয়া কোন এছিয়ান গেমছত স্বৰ্ণ পদক লাভ কৰা প্ৰথম ব্যক্তি হৈছে ভগেশ্বৰ বৰুৱা আৰু তেওঁৰ জন্মদিনটোতে অভিৰুচি দিৱস হিচাপে অসমত পালন কৰা হয় আমাৰ নেক্সট কুৱেশ্যন গুৱাহাটী বিশ্ববিদ্যালয়ৰ প্ৰথম অসমীয়া উপাচাৰ্য কোন গুৱাহাটী বিশ্ববিদ্যালয়ৰ প্ৰথম উপাচাৰ্য হৈছে কৃষ্ণকান্ত খন্দিকৈ আমাৰ নেক্সট কুৱেশ্যন ভাৰতীয় কংগ্ৰেছৰ প্ৰথম অসমীয়া সভাপতি কোন ভাৰতীয় জাতীয় কংগ্ৰেছৰ প্ৰথম অসমীয়া সভাপতি হৈছে দেৱকান্ত বৰুৱা আমাৰ নেক্সট কুৱেশ্যন বিধানসভাৰ প্ৰথম অসমীয়া মহিলা উপাধ্যক্ষ কোন বিধানসভাৰ প্ৰথম অসমীয়া মহিলা উপাধ্যক্ষ হৈছে বনেলি খাংমেন আমাৰ নেক্সট কুৱেশ্যন পি এইচ ডি ডিগ্ৰী লাভ কৰা প্ৰথম অসমীয়া মহিলা কোন পি এইচ ডি ডিগ্ৰী লাভ কৰা প্ৰথম মহিলা হৈছে ডক্টৰ কমলা ৰায় আমাৰ নেক্সট কুৱেশ্যন পদ্মশ্ৰীক সন্মান লাভ কৰোঁ তাৰ প্ৰথম অসমীয়া কোন পদ্মশ্ৰীক সন্মান লাভ কৰা প্ৰথম অসমীয়া হৈছে ডক্টৰ মথুৰা দাস আমি যিটো প্ৰথম অসমীয়া বিষয়ে আলোচনা কৰি আছোঁ এইটো এক্সামৰ পইণ্ট অফ ভিউৰ পৰা খুব ইম্পৰ্টেণ্ট কিয়নো অসমৰ সকলো কম্পিটিটিভ এক্সামত এই কুৱেশ্যনবোৰ আহি আছে আৰু আহিব সেইকাৰণে আমি এই টপিকটো ভালদৰে চাব লাগিব আমাৰ নেক্সট কুৱেশ্যন ৱৰ্ল্ড চেম্পিয়নশ্বিপ দৌৰ প্ৰতিযোগিতাত সোণৰ পদক লাভ কৰোঁতা প্ৰথম অসমীয়া কোন ৱৰ্ল্ড চেম্পিয়নশ্বিপ দৌৰ প্ৰতিযোগিতাত সোণৰ পদক লাভ কৰা প্ৰথম অসমীয়া হৈছে হিমা দাস আমাৰ নেক্সট কুৱেশ্যন প্ৰথম অসমীয়া মেজৰ ধ্যানচন্দ্ন বঁটা লাভ কৰোঁতা কোন প্ৰথম অসমীয়া মেজৰ ধ্যানচন্দ ৰত্ন বঁটা লাভ কৰা অসমীয়া হৈছে লবলীনা বৰগোহাঁই আমাৰ নেক্সট কুৱেশ্যন প্ৰথম অসমীয়া ৰাজ্যসভাৰ মহিলা সদস্য কোন প্ৰথম অসমীয়া ৰাজ্যসভাৰ মহিলা সদস্য হৈছে পুষ্পলতা দাস আমাৰ নেক্সট কুৱেশ্যন প্ৰথম মহিলা আই এ এছ বিষয়া কোন প্ৰথম মহিলা আই এ এছ বিষয়া হৈছে পাৰুল দাস আমাৰ নেক্সট কুৱেশ্যন প্ৰথম অসমীয়া স্নাতকধাৰী কোন প্ৰথম অসমীয়া স্নাতকধাৰী হৈছে আনন্দৰাম বৰুৱা আমাৰ নেক্সট কুৱেশ্যন প্ৰথম অসমীয়া ৰাষ্ট্ৰপতি প্ৰথম অসমীয়া ৰাষ্ট্ৰপতি হৈছে অসমীয়া ফখৰুদ্দিন আলী আহমেদ তেওঁ অসমৰ পৰা প্ৰথমজন ৰাষ্ট্ৰপতি আছিল নেক্সট কুৱেশ্যন প্ৰথম অসমীয়া ভাৰতৰ মুখ্য ন্যায়াধীশ কোন প্ৰথম অসমীয়া ভাৰতৰ মুখ্য ন্যায়াধীশ হৈছে ৰঞ্জন গগৈ আমাৰ নেক্সট কুৱেশ্যন এইটো এক্সামৰ কাৰণে খুব ইম্পৰ্টেণ্ট কুৱেশ্যন ইয়াৰ পৰা সকলো কুৱেশ্যনে ম'ষ্ট ইম্পৰ্টেণ্ট ইয়াৰ পৰা যিকোনো কুৱেশ্যন সুধিব পাৰে এক্সামত আমাৰ নেক্সট কুৱেশ্যন প্ৰথম অসমীয়া বেৰিষ্টাৰ কোন প্ৰথম অসমীয়া বেৰিষ্টাৰ হৈছে আনন্দৰাম বৰুৱা আমাৰ নেক্সট কুৱেশ্যন পদ্মশ্ৰীক সন্মান লাভ কৰা প্ৰথম অসমীয়া মহিলা কোন পদ্মশ্ৰীক সন্মান লাভ কৰা প্ৰথম অসমীয়া মহিলা হৈছে অমলপ্ৰভা দাস ধন্যবাদ আজিৰ আমাৰ এই ভিডিঅ'ত ইমানেই আপোনালোকে আমাৰ এই ভিডিঅ'ৰ পি ডি এফটো লিংকত গৈ ডাউনলোড করে লোক পাৰিব কিন্তু আপনাদের এই ভিডিওর পিডিএফ ডাউনলোড করা আপনাদের এই ভিডিওর পয়েন্টসিনিসি নিজ হাতে প্রস্তুত করলে বেশি ভাল হব কেন নিজ হাতে প্রস্তুত করলে আপনাদের মনত রাখি সুবিধা হবো পারে যখন এই ভিডিও লিঙ্কত গিয়ে ইয়ার পিডিএফ ডাউনলোড করাতকে নিজ হাতে প্রস্তুত করক ধন্যবাদ